ভিডিঅ' এটা লৈ মই ৰজি এতিয়া এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এতিয়া এনেকৈ লৈ ইয়াতে মই এনেকৈ দুবাৰ চেইন বনাই দি ইয়াতে মই এনেকৈ প্ৰথম বনোৱা চেইনটোত এইটোত এনেকৈ দি ঠিক এইটোৰ দৰে মই 18টা বনাই ল'ম। আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। এতিয়া ইয়াতে মই এনেকৈ 9টা বনাই লৈ ইয়াতে প্ৰথম বনোৱা এইটোত এনেকৈ জইন কৰি দি চেইন বনাই লৈ ইয়াতে আকৌ এনেকৈ বনাই এতিয়া ইয়াতে আকৌ এটা চেইন বনাই এনেকৈ লৈ ইয়াতে প্ৰতিটোতে এনেকৈ 4বাৰকৈ দি এই মণি চেইনটো মই এনেকৈ 4বাৰকৈ দি বনাই লৈ ইয়াতে এইটোৰ ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। এইটো এনেকৈ জইন কৰি ইয়াতে আকৌ মই এনেকৈ ঠিক এইটোৰ দৰে একেইটা এনেকৈ বনাই ল'ম। এতিয়া মই এইকেইটা এনেকৈয়ে সম্পূৰ্ণ কৰিলোঁ। এতিয়া মই এইকেইটাটো ঠিক এইটো বনোৱাৰ দৰে এনেকৈয়ে বনাইছোঁ। এইটোত মই 18টা এনেকুৱা মণি চেইন 18টা বনাই লৈ ইয়াতে 14টা এনেকৈ দি দিলোঁ আৰু ইয়াতে তিনিটা এনেকৈ দি ইয়াতে এইটোত এনেকৈ জইন কৰি দি দিছোঁ। এইটো ৱালত থোৱাৰ কাৰণে এইটো বনাই দি দিলোঁ। এনেকৈ বনাই এই ডিজাইনটো মই এনেকৈয়ে বনাইছোঁ। এই ডিজাইনটো মই ইয়াতে 18টা চেনেৰে এই ৰাউণ্ডটো মই 18টা মণি চেনেৰে বনাই লৈ ইয়াতে প্ৰতিটোতে এনেকৈ বনাই ইয়াতে 4টা বনোৱা নাই, ইয়াতে জইন কৰি এইটো ৱালত থোৱাৰ কাৰণে এইটো বনাই দি দিলোঁ আৰু ইয়াতে এইটো 4টা মণি চেইন বনাই ইয়াতে জইন কৰি ইয়াতে চেনেৰে জইন কৰি দি দিলোঁ। এই ডিজাইনটো মই এনেকৈয়ে বনাইছোঁ আৰু ইয়াতে মই 9টা মণি চেইন বনাই দি এই ৰাউণ্ডটো বনাইছোঁ আৰু ইয়াতে মই 6টা দি দিছোঁ। ইয়াতে 6টা মণি চেইন বনাই এই ডিজাইনটো মই এই 6টাৰে এই ৰাউণ্ডটো বনাইছোঁ। ইয়াতে 9টা আৰু ইয়াতে 18টাৰ 14টা এইটো বনাই দি দিছোঁ আৰু ইয়াতে 4টা এনেকৈ জইন কৰি এনেকৈয়ে এই ডিজাইনটো মই এনেকৈয়ে বনাইছোঁ। এইটো ভাল লগা হোৱাৰ কাৰণে মই আপোনালোকক দেখুৱালোঁ। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।